পুনৰ উত্তপ্ত হৈছে মণিপুৰ আৰু মণিপুৰত এবাৰ কোনো আৰক্ষীৰ সৈতে হতাহতি হোৱা নাই। আৰক্ষীৰ অস্ত্ৰ শস্ত্ৰ আৰক্ষী গোলাবাৰু লুট কৰিছে একাংশ লোকে। আৰক্ষীৰ যি আৰক্ষী চকী আছিল আৰক্ষী চকীৰ পৰা আৰক্ষীৰ অস্ত্ৰ শস্ত্ৰ বা গোলাবাৰু লুট কৰিছে। জাপ কেন্দ্ৰ কৰি আৰক্ষীৰ মাজত নিৰাপত্তা পুনৰ নোহোৱা হৈছে। প্ৰথমে গ্ৰাফিক্স আগবঢ়াইছো, গ্ৰাফিক্সৰ সৈতে কিছু তথ্য আগবঢ়াইছো। এই তথ্য মন কৰক, পুনৰ উত্তপ্ত হৈছে মণিপুৰ। মোদীৰ অষ্টলক্ষ্মী, মোদীৰ অষ্টলক্ষ্মী বিপদত পৰিছে। পুনৰ উত্তপ্ত হৈছে মণিপুৰৰ বিষ্ণুপুৰত। মাৰণাস্ত্ৰ লুট ক্ষোভিত জনতাৰ। দুখন আৰক্ষী চকীৰ পৰা মাৰণাস্ত্ৰ লুট কৰিছে একাংশ ৰাইজে। উত্তেজিত জনতাই লুটিলে অস্ত্ৰ শস্ত্ৰ গোলা বাৰুদ। মন কৰক ভালকৈ যে আৰক্ষী নিৰাপত্তা নোহোৱা হৈছে। যিধৰণে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল তাৰ মাজতে এটা নতুন নতুন তথ্য পোহৰলৈ আহিছে। মণিপুৰত কেইৰেন ফাবি থাংগালাৱা এই দুখন আৰক্ষী চকী, আৰক্ষী চকী দুখনৰ পৰা অস্ত্ৰ শস্ত্ৰ লুট কৰা হৈছে। পূৰ্বেও থানাত লুটপাটৰ চেষ্টা চলাইছিল জনতাই, কিন্তু সেই সময়ত নিৰাপত্তা ৰক্ষী সক্ৰিয় সষ্টম আছিল যাৰ কাৰণে ৰাইজ সফল হোৱা নাছিল। কিন্তু বৰ্তমান সময়ত ঘটনাস্থলীত আৰক্ষীৰে সংঘৰ্ষত লিপ্ত হৈছিল উত্তেজিত লোক। তাৰপিছতেই গুলীবিদ্ধ হৈছিল এগৰাকী আৰক্ষী বিষয়াসহ তিনিজন লোক। মণিপুৰ জনতালৈ চৰকাৰে এটা বিশেষ আহ্বান যে মণিপুৰত যিসমূহ অস্ত্ৰ শস্ত্ৰ লুট কৰি নিছে সেই অস্ত্ৰ শস্ত্ৰ বৰ্তমান মণিপুৰৰ বিশেষ এটা স্থানত গান ড্ৰপ বক্সত ঘূৰাই দিবলৈ কোৱা হৈছে। আৰু মণিপুৰত উত্তপ্ত মণিপুৰত পুনৰ নতুন খবৰ আহিছে। মণিপুৰ পুনৰ উত্তপ্ত হৈছে, মণিপুৰত হাহাকাৰ লাগিছে, চাঞ্চল্যৰ সৃষ্টি হৈছে। মণিপুৰত আৰক্ষীৰ যি অস্ত্ৰ শস্ত্ৰ সেয়া লৈ গৈছে। আমি এটা দৃশ্য দেখুৱাইছো, ভালকে মন কৰক। এইগৰাকী আছাম ৰাইফলছৰ জোৱান আৰু তেওঁৰ ভৰিত হৈছে এইসকল লোকে, অৰ্থাৎ জোৱানজনে যি সময়ত মণিপুৰ এৰিব বিচাৰিছিল সেই সময়ত এই ৰাইজ এইসকল ৰাইজে কান্দি কান্দি কৈছিল যে অসম এৰি নাযা। যিধৰণে অসমত বিভিন্ন আছাম ৰাইফলছ বা বিভিন্ন নামী সামৰিক বাহিনী থাকে, সেইধৰণে মণিপুৰত মণিপুৰ কোনো কাৰণে এৰি নাযাব বুলি কোৱা পৰিলক্ষিত হৈছিল। এই দৃশ্যটো মন কৰক ভালদৰে। এই দৃশ্যটো দেখিলে গম পাব যে এইসকল মহিলাই কান্দিছে যে মণিপুৰ এৰি নাযাব, মণিপুৰ এৰি নাযাব আপোনালোকে। এই ধৰণৰ দৃশ্য আমি অসমতো দেখোঁ যে বিভিন্ন সময়ত আৰক্ষীয়ে যেতিয়া ট্ৰান্সফাৰ লয়, আনন্দ মিশ্ৰ ট্ৰেঞ্চফাৰ হৈছিল, সেই সময়তো কিছু লোকে কান্দিছিল। গতিকে একে দৃশ্য দেখিবলৈ হ'ল মণিপুৰত। মণিপুৰত আছাম ৰাইফলছৰ এগৰাকী জোৱানৰ সন্মুখত এইধৰণে এইসকল লোকে কান্দিছিল। আন এটা দৃশ্য ইয়াত দেখুৱাইছোঁ, কিছু ফটোগ্ৰাফছ দেখুৱাইছোঁ। এই ফটোগ্ৰাফছ মন কৰক, এইসকল লোকে, এইসকল আৰক্ষীয়ে, এইসকল অৰ্ধসামৰিক বাহিনীয়ে আছাম ৰাইফলছৰ জোৱানে পহৰা দি আছে, পহৰা দি মণিপুৰত নিৰাপত্তা নিশ্চিত কৰিছে। কিন্তু তাৰ মাজতেই ডাঙৰ এটা খবৰ, এই মুহূৰ্তত ডাঙৰ এটা খবৰ যে মণিপুৰত পুনৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। মণিপুৰত এই মুহূৰ্তত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। মণিপুৰত আৰক্ষী অস্ত্ৰ ভাণ্ডাৰ, আৰক্ষী অস্ত্ৰ শস্ত্ৰ গোলাবাৰুদ লৈ উদ্ধাৰ হৈছে একাংশ লোক। লুট কৰি নিয়া হৈছে আৰক্ষী অস্ত্ৰ শস্ত্ৰ, আৰক্ষী গোলাবাৰুদ লুট কৰি নিয়া হৈছে। দুখনকৈ আৰক্ষী চকীৰ পৰা লৈ জয় যোৱা হৈছে অস্ত্ৰ শস্ত্ৰ গোলাবাৰুদ। সেই আৰক্ষী চকী দুখন হৈছে কেইৰেন ফাবি আৰু থাংগালাৱা। এই দুখন আৰক্ষী চকীৰ পৰা অস্ত্ৰ শস্ত্ৰ লৈ যোৱা হৈছে। আমাৰ সৈতে আন এটা দৃশ্য আমি দেখুৱাম, আন এটা দৃশ্য আছে। এই দৃশ্যটো মন কৰক, এইধৰণে বৰ্তমান যিসমূহ অবৈধ বাংকাৰ, সেই বাংকাৰসমূহ ভাঙি দিয়া হৈছে। দৃশ্যটো মন কৰক, আমি আন এটা দৃশ্য দেখুৱাইছো। দৃশ্যটো মন কৰক যে এইধৰণেই বৰ্তমান মণিপুৰত যিসমূহ অবৈধ বাংকাৰ আছিল সেইসমূহ ভাঙি দিয়া হৈছে। তাৰ সমান্তৰালকৈ মণিপুৰত চাঞ্চল্যকৰ কথা পোহৰলৈ আহিছে, তথ্য পোহৰলৈ আহিছে। মণিপুৰত হাহাকাৰ লাগিছে, মণিপুৰ চৰকাৰৰ হাহাকাৰ লাগিছে, মণিপুৰত আৰক্ষী নিৰাপত্তা নোহোৱা হৈছে। মণিপুৰত খুদ আৰক্ষীৰ অস্ত্ৰ শস্ত্ৰলৈ উদ্ধাৰ হৈছে ৰাইজ। ৰাইজে দুখনকৈ আৰক্ষী চকীৰ মাৰণাস্ত্ৰ লুট কৰি নিছে। মাৰণাস্ত্ৰ তালিকা মই ক'ব বিচাৰিছো। তালিকা হৈছে এ কে ৰাইফল নিছে এটা, ইয়াৰ সমান্তৰালকৈ এ কে ৰাইফল মেগজিন নিছে চাৰিটা, ঘটক ৰাইফল নিছে তিনিটা। এই তথ্যসমূহ মই পোৱা নাই, এই তথ্য আগবঢ়াইছে মণিপুৰৰ চৰকাৰে, মণিপুৰ প্ৰশাসনে। তাৰ সমান্তৰালকৈ নিছে 7.62 mm SLR মেগজিন 316, অৰ্থাৎ 369টা নিছে। ইয়াৰ সমান্তৰালকৈ আন বিভিন্ন ধৰণৰ অস্ত্ৰ শস্ত্ৰ লৈ যোৱা হৈছে। সকলো অস্ত্ৰ শস্ত্ৰ দুখনকৈ আৰক্ষী চকী খালী কৰি, আৰক্ষী চকী অস্ত্ৰ ভাণ্ডাৰ খালী কৰি দিয়া হৈছে। খালী কৰি সেই অস্ত্ৰ শস্ত্ৰ লৈ যোৱা হৈছে। অস্ত্ৰ গোলা বাৰুদ উভতাই দিবলৈ আহ্বান জনোৱা হৈছে। বৰ্তমান সময়ত মণিপুৰ উত্তপ্ত হৈছে, মণিপুৰৰ ৰাইজ শুই থকা নাই। ৰাইজৰ মাজত ৰাইজ সজাগ হৈছিল, তেওঁলোকে অৱশ্যে সজাগ হোৱাৰ মাজতে হিংসাত্মক ঘটনা ঘটিছিল, কিন্তু সেই ৰাইজে বৰ্তমান মণিপুৰৰ অস্ত্ৰ ভাণ্ডাৰ, মণিপুৰ আৰু মণিপুৰ দুখনকৈ আৰক্ষী চকীৰ অস্ত্ৰ ভাণ্ডাৰলৈ উদ্ধাৰ হৈছে। তাৰ মাজতেই এইসমূহ দৃশ্য পোহৰলৈ আহিছে। আৰক্ষীয়ে পহৰা দিছে, মণিপুৰ আৰক্ষীয়ে পহৰা দিছে, অৰ্ধসামৰিক বাহিনীয়ে পহৰা দিছে, মণিপুৰত আছাম ৰাইফলছে পহৰা দিছে। পহৰা দিয়াৰ মাজতে আমি দৃশ্যসমূহ দেখুৱাইছোঁ। এই দৃশ্যসমূহ মন কৰক ভালকৈ, কি ধৰণে অবৈধ বাংকাৰ সজা হৈছিল, বাংকাৰসমূহ ভাঙি দিয়া হৈছে। এগৰাকী আছাম ৰাইফলছৰ জোৱান সেই সময়ত মণিপুৰৰ পৰা যাবলৈ বিচাৰিছিল, তেওঁ ভৰিত ধৰি ক্ষমা খোজা হৈছে। ইয়াৰ লগতে আৰক্ষীয়ে যিধৰণে অস্ত্ৰ ভাণ্ডাৰ
উদ্ধার কৰিছে, আমি সেয়াও দেখাইছোঁ। এই দৃশ্যসমূহ মন কৰিলে গম পাব যে মণিপুৰ উত্তপ্ত হৈছে, উত্তপ্ত হৈছে মণিপুৰৰ পৰিস্থিতি পৰিৱেশ, আৰু সেই পৰিস্থিতি পৰিৱেশ ৰক্ষা কৰাৰ স্বাৰ্থত, সুস্থ কৰাৰ স্বাৰ্থত বৰ্তমান চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে, কিন্তু সেয়া পলম হ'ল। অৰ্থাৎ মোদী অষ্টলক্ষ্মী, নৰেন্দ্ৰ মোদীয়ে যিধৰণে অষ্টলক্ষ্মী বুলি কয় অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ যি ৰাজ্য, সাতখন ৰাজ্য তথা আঠখন ছিকিমৰ সৈতে আঠখন ৰাজ্যক যিধৰণে কয়, তাৰ মাজতেই পোহৰলৈ আহিছে যে মোদী অষ্টলক্ষ্মীত বৰ্তমান ধোঁৱা দেখিবলৈ পোৱা গৈছে, মোদী অষ্টলক্ষ্মীত বৰ্তমান হাহাকাৰ লাগিছে, মোদী অষ্টলক্ষ্মীত বৰ্তমান চাঞ্চল্য সৃষ্টি হৈছে, মোদী অষ্টলক্ষ্মীয়ে কান্দিছে আজি তাৰিখত, মণিপুৰে কান্দিছে, আন আন প্ৰান্তত দেখিবলৈ পোৱা যায় যে অসমত, অসমৰ নাগালেণ্ডৰ সীমা সমস্যা হয়, অসম তাৰ সমান্তৰালকৈ মিজোৰামৰ সৈতে সীমা সমস্যা হয়, মণিপুৰৰ সেই হাহাকাৰ আমি দেখিছোঁ, অৰুণাচলৰ সৈতে সীমা সমস্যা হয়। গতিকে এইসমূহ দিশ বৰ্তমান সময়ত যদি চৰকাৰে সমাধান নকৰে, চৰকাৰে যদি এই সমস্যা সমাধান নকৰে, তেন্তে হয়তো মোদীৰ অষ্টলক্ষ্মী এদিন প্ৰতিগৰাকী ব্যক্তিয়ে কান্দিব লাগিব। গতিকে এই বৰ্তমান সময়ত এই আৰক্ষীৰ যিধৰণে হস্ত আছে তাৰ সমান্তৰালকৈ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি সমগ্ৰ অসম যিসমূহ সমস্যা দেখা দিছে সেইসমূহ সমাধান কৰাৰ সময় আহি পৰিছে। মণিপুৰ এই দৃশ্যসমূহ আপোনালোকে মন কৰিলে কি ধৰণে মণিপুৰত বৰ্তমান সময়ত একাংশ লোকে অস্ত্ৰ শস্ত্ৰ বা গোলাবৰ লুট কৰিছে সেয়া দেখিলে, তাৰ সমান্তৰালকৈ আৰক্ষী ব্যৱস্থা গ্ৰহণ কৰা দেখিলে। ইয়াৰ লগতে আৰক্ষীয়ে বৰ্তমান সময়ত যিটো মণিপুৰৰ পৰিৱেশ কিছু পৰিমাণে সুস্থ হৈছিল, তাৰপিছতে বাংকাৰসমূহ ভাঙিছে সেয়াও দেখিলে। এই দৃশ্যসমূহ দেখি নিশ্চয় আপুনি প্ৰশ্ন কৰিছে যে মণিপুৰত এই পৰিৱেশ হ'বলৈ কিয় পালে। ইয়াৰ সমান্তৰালকৈ সেই প্ৰশ্নসমূহ সমান্তৰালকৈ বিভিন্ন লোকে প্ৰশ্ন উত্থাপন কৰিছে যে বিজেপি চৰকাৰ বা মণিপুৰ চৰকাৰে কি কৰি আছিল। গতিকে উচ্চতম ন্যায়ালয়ে এই বিষয়টো গৈ পাইছে আৰু উচ্চতম ন্যায়ালয়ে ইতিমধ্যে জবাবদিহি কৰিছে মণিপুৰ প্ৰশাসনক। গতিকে এনেধৰণে আমি যিসমূহ তথ্য সেইসমূহ তথ্য প্ৰতি মুহূৰ্ততে প্ৰতিটো ক্ষণতে ডাউন স্পেচৰ দৰ্শকক দেখুৱাই যাম। গতিকে মণিপুৰ সংক্ৰান্তীয় বা ৰাজ্যৰ বা দেশৰ দেশ বিদেশৰ বিভিন্ন খবৰৰ কাৰণে চাই থাকিব ডাউন স্পেচ ডিজিটেল। ধন্যবাদ।